নমস্কার বিধানৰ আন এটা খণ্ডলৈ সকলোকে স্বাগতম জনাইছো আজিৰ বিধানত আলোচনা কৰিম পানৰ ঔষধি গুণ সম্পৰ্কে তামোল পানৰ ব্যৱহাৰ অসমীয়া সংস্কৃতিৰ এটা অপৰিহাৰ্য অংগ বিয়া সভা অন্নপ্ৰসন আদিকে ধৰি সকলো মাংগলিক তথা ৰাজহুৱা কাম সকামত ইয়াৰ ব্যৱহাৰ কৰা হয় সাধাৰণতে অসমৰ গাঁওবোৰত ইয়াৰ অধিকতম প্ৰচলন হোৱা দেখা পোৱা যায় যদিও চহৰ অঞ্চলতো ইয়াৰ ব্যৱহাৰ কম নহয় বৰ্তমান অসমত বহুলোকে তামোল পাণ বিক্ৰী কৰি জীৱন নিৰ্বাহ কৰি আছে চাহ জলপান নাইবা ভাত খোৱাৰ পাছত তামোল খাই মুখ সতেজ কৰা হয় গুৰুগোসাঁই ভকত বৈষ্ণৱ বন্ধু বান্ধৱ অথবা মিতিৰ কুটুমক তামোল পাণেৰে সন্মান যাচে বিয়া সকাম বা বিভিন্ন সৰু বৰ অনুষ্ঠানত তামোল পাণৰ ব্যৱহাৰ কৰা হয় অসমৰ ঠাই বিশেষে দুখীজনেও তামোল পাণ আগবঢ়াই ৰাইজৰ ওচৰত ক্ষমা ভিক্ষা মাগে অসমীয়া লোকৰ বিয়া দিনাখন পদূলি মুখত শৰাইত এঠোক তামোল থৈ ৰাইজক আদৰণি জনোৱা হয় এতিয়া জানো আহকচোন অসমীয়া স্বাভিমান স্বৰূপ পাণৰ কি কিনো ঔষধি গুণ আছে মুচুকা খালে পাণত সৰিয়হ তেল সানি পাণখন গৰম কৰি মুচুকা খোৱা ঠাইত বান্ধি ৰাখিলে সুফল পোৱা যায় কাণৰ বিষ হ'লে পানী গৰম কৰি পাণৰ ৰস উলিয়াই চাৰিটোপাল কাণত দিব লাগে তেতিয়া উপশম পোৱা যায় ওকণি হ'লেও পাণ ব্যৱহাৰ কৰিব পাৰে পাণ আৰু মূলাৰ ৰস মিলাই গা ধোৱাৰ আগত মূৰত সানিলে ওকণি নাইকিয়া হয় ঘাঁহ হ'লে পাণ পিহি সানিব লাগে আৰু পাণৰ ৰসত গাখীৰ মিলাই খোৱালে তিৰোতাৰ খং হয় চৰ্দি কাহ হ'লে পাণৰ লং আজোৱাইন হালধি টুকুৰা মিলাই খাব লাগে আঙুলি বিষালে বা ফুলিলে পাণ গৰম কৰি বান্ধি থ'ব লাগে তেতিয়া উপশম পোৱা যায় শুকান কাহ হ'লেও পাণৰ ৰস দুচামুচ আৰু মৌ মিহলাই খালে শুকান কাহ ভাল হয় চৰ্দিত নাকেৰে তেজ ওলালে পাণৰ ৰস দুটোপাল নাকেৰে উজালে ভাল ফল পোৱা যায় বিফোঁহা হ'লে পাণ গৰম কৰি বান্ধিব লাগে মাত বহিলে পাণৰ শিপা টুকুৰা কৰি চাৰিবাৰ চুবাই খাব লাগে তেতিয়া উপশম পোৱা যায় হাপানী হ'লেও পাণৰ ৰস চাৰি চামুচ আদাৰ ৰস দুচামুচ আৰু মৌ এচামুচ মিহলাই দিনে চাৰিবাৰকৈ খাব লাগে তেতিয়া উপশম পোৱা যায় প্ৰিয় দৰ্শক এয়া আছিল আজিৰ দিনটোৰ বিধান প্ৰত্যেক দিনে আপোনালোকৰ সুস্বাস্থ্যৰ লগতে সৌন্দৰ্য সম্পৰ্কীয় মই লৈ আহিম নতুন নতুন প্ৰতিবেদন গতিকে চাই থাকিব ইশান নিউজ নমস্কাৰ বিধানৰ আন এটা খণ্ডলৈ সকলোকে স্বাগতম জনাইছোঁ আজিৰ বিধানত আলোচনা কৰিম পাণৰ ঔষধি গুণ সম্পৰ্কে তামোল পাণৰ ব্যৱহাৰ অসমীয়া সংস্কৃতিৰ এটা অপৰিহাৰ্য অংগ বিয়া সভা অন্নপ্ৰসন আদিকে ধৰি সকলো মাংগলিক তথা ৰাজহুৱা কাম সকামত ইয়াৰ ব্যৱহাৰ কৰা হয় সাধাৰণতে অসমৰ গাঁওবোৰত ইয়াৰ অধিকতম প্ৰচলন হোৱা দেখা পোৱা যায় যদিও চহৰ অঞ্চলতো ইয়াৰ ব্যৱহাৰ কম নহয় বৰ্তমান অসমত বহুলোকে তামোল পাণ বিক্ৰী কৰি জীৱন নিৰ্বাহ কৰি আছে চাহ জলপান নাইবা ভাত খোৱাৰ পাছত তামোল খাই মুখ সতেজ কৰা হয় গুৰুগোসাঁই ভকত বৈষ্ণৱ বন্ধু বান্ধৱ অথবা মিতিৰ কুটুমক তামোল পাণেৰে সন্মান যাচে বিয়া সকাম বা বিভিন্ন সৰু বৰ অনুষ্ঠানত তামোল পাণৰ ব্যৱহাৰ কৰা হয় অসমৰ ঠাই বিশেষে দুখীজনেও তামোল পাণ আগবঢ়াই ৰাইজৰ ওচৰত ক্ষমা ভিক্ষা মাগে অসমীয়া লোকৰ বিয়া দিনাখন পদূলি মুখত শৰাইত এঠোক তামোল থৈ ৰাইজক আদৰণি জনোৱা হয় এতিয়া জানো আহকচোন অসমীয়া স্বাভিমান স্বৰূপ পাণৰ কি কিনো ঔষধি গুণ আছে মুচুকা খালে পাণত সৰিয়হ তেল সানি পাণখন গৰম কৰি মুচুকা খোৱা ঠাইত বান্ধি ৰাখিলে সুফল পোৱা যায় কাণৰ বিষ হ'লে পানী গৰম কৰি পাণৰ ৰস উলিয়াই চাৰিটোপাল কাণত দিব লাগে তেতিয়া উপশম পোৱা যায় ওকণি হ'লেও পাণ ব্যৱহাৰ কৰিব পাৰে পাণ আৰু মূলাৰ ৰস মিলাই গা ধোৱাৰ আগত মূৰত সানিলে ওকণি নাইকিয়া হয় ঘাঁহ হ'লে পাণ পিহি সানিব লাগে আৰু পাণৰ ৰসত গাখীৰ মিলাই খোৱালে তিৰোতাৰ খং হয় চৰ্দি কাহ হ'লে পাণৰ লং আজোৱাইন হালধি টুকুৰা মিলাই খাব লাগে আঙুলি বিষালে বা ফুলিলে পাণ গৰম কৰি বান্ধি থ'ব লাগে তেতিয়া উপশম পোৱা যায় শুকান কাহ হ'লেও পাণৰ ৰস দুচামুচ আৰু মৌ মিহলাই খালে শুকান কাহ ভাল হয় চৰ্দিত নাকেৰে তেজ ওলালে পাণৰ ৰস দুটোপাল নাকেৰে উজালে ভাল ফল পোৱা যায় বিফোঁহা হ'লে পাণ গৰম কৰি বান্ধিব লাগে মাত বহিলে পাণৰ শিপা টুকুৰা কৰি চাৰিবাৰ চুবাই খাব লাগে তেতিয়া উপশম পোৱা যায় হাপানী হ'লেও পাণৰ ৰস চাৰি চামুচ আদাৰ ৰস দুচামুচ আৰু মৌ এচামুচ মিহলাই দিনে চাৰিবাৰকৈ খাব লাগে তেতিয়া উপশম পোৱা যায় প্ৰিয় দৰ্শক এয়া আছিল আজিৰ দিনটোৰ বিধান প্ৰত্যেক দিনে আপোনালোকৰ সুস্বাস্থ্যৰ লগতে সৌন্দৰ্য সম্পৰ্কীয় মই লৈ আহিম নতুন নতুন প্ৰতিবেদন গতিকে চাই থাকিব ইশান নিউজ